অলপ অলপ ঠাণ্ডা পৰিছে। এইকেইটা কি কৰিছে? যিমান মন যায় সিমান কান্দা, সুবিধা লাগে বুঝছে কাকতি, সুবিধা লাগে। সিজনী ছোৱালীয়ে কান গাইছিল, তাই একো বিচৰা নাছিল, তাই মাত্ৰ সাধনা কৰিছিল। মাকজনীহে ছোৱালীক কান গাব, টকা ঘটিব, তেওঁ ফেমত ওফোন দি থাকে। এতিয়া এতিয়া পাইছা মজাটো, পাইছা? ধৈৰ্য ধৰক চুতীয়া, চাওক সকলো মাক বাপেকে নিজৰ ল'ৰা ছোৱালীৰ প্ৰতিভা বিকাশৰ কাৰণে যথেষ্ট কষ্ট কৰে। আৰু ইনফেক্ট আপোনাৰ ছোৱালীৰ প্ৰতিভাও আছে, তাই সুবিধা পোৱাটো তাই ডিজাৰ্ভো কৰে, কিন্তু পথটো ভুল হ'ল নেকি? নহয় কাকতি, গোটেই চিন্তাধাৰাতেই ভুল। ক'ত পা আছে তাই, কেনেকৈ আছে তাই? কিবা খবৰ পালি? থানাই ইনভেষ্টিগেশ্যন কৰি আছে। এই উদয় নেকি তাৰ ফটোখন বিচাৰি আছে। আমাৰ এই ছোৱালীজনীৰ ফটোখন থানাত দিয়া আছে, আৰু থানাই এই ফটোখন চব থানাতে মানে ডিষ্ট্ৰিবিউট কৰি দিছে। এই উদৰ ফটোখনে এতিয়া ক'ত পোৱা যায়? আচ্ছা চুতীয়া, ল'ৰাটোৰ ফটো আছে নেকি? ফটোখন নহ'লে বিচাৰিব অলপ অসুবিধা হ'ব। এই গুৱাহাটীখনত কিমান উদয় নামৰ ক্ৰিমিনেল ঘূৰি আছে, সকলোকে ধৰিব নোৱাৰি নহয়। ৰবচোন ৰব, আমাৰ তেওঁৰ হাতত থাকিব পাৰে, নহ'লে তেওঁৰ মোবাইলতো থাকিব পাৰে। মই লৈ আহিছোঁ ৰব। ঐ, তহঁতৰ নিচিনা পুলিচৰ ওপৰত ভৰসা কৰিব পাৰি? হে তেৰিকা কাকতিদা, আপুনি কি কথা কয় হে? আমি আসাম পুলিচ হয়, এই কলিতা পুলিচ থাকোঁতে কোনোবাই সাৰি যাব? ইম্পচিবল, জোৰদাৰ ইনভেষ্টিগেশ্যন চলি আছে, আপুনি চিন্তা কৰিব নালাগে। চিন্তা বেলেগ কাৰণত হোৱা নাই, চিন্তা হৈছে মানে কি, তই পুলিচত আছ যে। ছোৱালীজনী ক'ত বা গ'ল? অলব অলব, চিন্তা একো কৰিব লগা নাই। মই এতিয়া থানাত যাওঁ, পুৰা পুলিচ পোষ্ট নমাই দিম। এৰি কাকতিদা, এই কলিতা পুলিচ যেতিয়া নামি যাব, ক্ৰিমিনেল গাছৰ পাত সৰা দিব হে। আপুনি কি ভাবছি? মই আহি আছো। ইমান পালি এ বেটা, পুৰা পুলিচ ফৰ্চ নমাই দিব? সি যেন DGP হে, তাৰ নাম নাজানো। চুতীয়া চুতীয়া, thank you.
Very cute. Oh, Bora. What are you doing? What are you doing? What are you একদম বিচাৰিয়ে থাকিম ডিসেম্বৰ লৈকে বিচাৰিম বুইছে ডিসেম্বৰ লৈকে বিচাৰিব অ পিছে হেই নহয় কি আসল কথাটো গম পাইছ নে নাই গম পাইছো গম পোৱা তিনি চাৰি দিনমান হল এ মূৰ বুধেৰে নলাই চলাই উপঙি থাকিব নহলে ৰাস্তাৰ কাষত পৰি থাকিব বুইছে বিচাৰো আপুনিও বিচাৰো অ নলাৰে উপঙি অহা কথাটো সত্য হবও পাৰে ৰাস্তাৰ দাঁতিটো পৰি থাকিব পাৰে কিন্তু তিনি চাৰি দিনৰ আগতে গম পালে মানে কিয় কাকতি আজি ৰাতিপুৱাহে তাৰমানে কাকতিয়ে সেইটোতো মাছা মাৰিছে নেকি চব ফাঁকি বুজিছে কাকতি আচলতে কেইবাদিনো টোপনি নাই লুকুৱাই থোৱাটো কি হয় তাকে চিন্তা কৰি আছে আপোনাক ফোন কৰাটো এনেই বুজিছে বস্তাত ভৰাই থোৱাটো খাটাং হেৰি আপুনি কিন্তু কাকতিক সাংঘাতিক ব্লেম দিছে দেই কেনেবাকৈ পুলিচে গম পালে সিদ্ধাই কাকতিক এৰেষ্ট কৰিব কৰিবতো কিয় এৰেষ্ট নকৰিব ইমান ডাঙৰ অপৰাধী এৰেষ্ট নকৰিব হেৰি বৰা মই কিন্তু কৈ দিছো এই দুখৰ পৰা সেই দুখলৈকে মোৰ এৰিয়া আপুনি বিচাৰে যদি বেলেগ এৰিয়াত বিচাৰক মোৰ এৰিয়াত হামলা নিদিব হেৰি কিয় আপুনি কি বকি আছে মই একো ধৰিব পৰা নাই দেই এইটো এৰিয়া আপোনাৰ অ বুজিছে কিয় ডেড বডি বিচৰাৰ চখ মোৰ নাই ডেড বডি কিহৰ ডেড বডি আপুনিনো কি বিচাৰি আছে বস্তাত পেলাই থৈ যাব পাৰে বুলি যে ক'লে হেই ডেড বডি বিচাৰিম কিয় কোলা টকা বিচাৰিছোঁ দেখা নাই কিছুমানে বেংকত আৰু নিজৰ ঘৰত ৰাখিব নোৱাৰি এহেজাৰ টকীয়া পাঁচশ টকীয়া নৈ বিল খাল এইবিলাকত পেলাই থৈ গৈছে মই টকাহে বিচাৰি আছোঁ ৰুবচোন বৰা কিহৰ ডেড বডিৰ কথা ক'লেনো কথা তাৰমানে সেইটোহে শুনক কাকতীয়ে ফোন কৰিছিল চুতীয়াৰ ছোৱালীজনী কালি ৰাতিৰ পৰা নাই কোনোবা ল'ৰা এটাৰ লগত গান শিকিবলৈ গৈ এতিয়ালৈকে নাই অহা অ তাৰমানে ল'ৰাটোৰ লগত ভুল কৰিলে বিচাৰি লাভ নাই নহয় হে ল'ৰাটোৰ মতে গান শিকি থাকোঁতে ল'ৰাটোক এৰি গুচি আহিছে ল'ৰাটোক পুলিচে ধৰিছে নহয় তেনেহ'লে গ'ল কেনি হেৰি বৰা কাৰোবাৰ নিচিনাকে এক জান এক প্ৰাণ এক মন হোৱা নাইতো এ হ'ব হ'ব শূন্যতে গদা ঘূৰাই থাকিব নালাগে এতিয়া ব'ল চুতীয়াৰ বা কি অৱস্থা হৈছে মোৰ চুতীয়া নিলেহে বেয়া লাগিছে পাই অ অ বৰা মই কৈ থৈছো দেই এইটো কিন্তু এৰিয়া মোৰ এ হ'ব দিয়ক এইটো এৰিয়া বাৰু আপোনাৰে এতিয়া ব'ল ব'ল মোৰ ক্ষেত্ৰতহে এনেকুৱা কেলে হয় বাৰু আগতে বিয়া পাতিলোঁ দুজনীকে নেথাকিলে মোক এৰি থৈ গুচি গ'ল কিমান ছোৱালী চালোঁ মাজতে বোৱাৰীও লম্ভিলে শেষত গৈ এই ধুনীয়া গান গোৱা ছোৱালীজনীৰ লগত মোৰ বিয়া ঠিক হৈ গৈছিল মা দেউতায়ো হ'ব বুলিয়েই কৈছিল পিছে তাইও নাইকিয়া হৈ থাকিল যদি ঘূৰি আহেও ক'ত বিয়া পাতিব পাৰিম হে প্ৰভু তুমি মোক কিয় ইমান শাস্তি দিছা অ কি হলো হাতীমূৰীয়া জলহস্তি পৰাদি পৰি আছ যে কেউটকাই দেউ মোৰ বিয়া পতাৰ আগতে মই আকৌ বৰলা হৈ গলো পাই বিয়া পতাৰ আগে বৰলা হবলৈতো কিহে পালে ৱা আপোনালোকে নেজানে নহয় কি এই ধুনীয়া গান গোৱা ছোৱালীজনীৰ লগত মোৰ বিয়া ঠিক হৈ গৈছিল সকলো কথা বতৰা হৈ গৈছিল পা তেতিয়াহলে পলালে তোৰ লগত কোনোবাই সুস্থ মগজত বিয়া হ'ব পাৰেনে তাৰমানে অ মোক বিয়া পতা ছোৱালীজনী পাগলী হে পাগলী অকৰাতটো কৰবাৰ কেওঁতে তেনেকৈ কোৱা নাই নহয় কেওঁতে ক'ব বিচাৰিছে তোক বিয়া কৰোৱা ছোৱালীজনীৰ মগজুটো ভালতকৈও ভাল হ'ব লাগিব এ হয় মানে বেলেগ হেৰি কেওঁত ইয়াত চুপতি মাৰি থাকি কি লাভ হ'ব এই চুতীয়াৰ ঘৰ পৰা হ'বলো অ আরে বরাদেও আর কেউ বড় চিন্তার বিষয় হলে পুলিশেও একো সম্ভেদ উলিয়াব পারা নাই বুঝিছে এই মাকজনী তাইর মূৰটো খালে তাই যে পলাই আহিবলৈ কেনেকে সাহস কৰিছিলে তাকে ভাবি মই আচৰিত হৈছো পলাই আহিলে কথাটো কি কথাটো হল কি এখেতৰ ছোৱালীয়ে ভাল গান গায় কিছুমান সাংস্কৃতিক দালালে
ঠিক সাংস্কৃতিক দালাল নহয়, একচুয়ালি সিহঁত নারী দেহর দালাল। এখেতর ছোৱালীক গানৰ সুবিধা কৰি দিম বুলি নি বিক্রি কৰিব খুজিছিল। ছোৱালীগৰাকীয়ে কোনো মতে পলাই আহিছিল। পলাইনো কলৈ গ'ল তাকে মই ভাবিছো। আয়ো সোনকালে ঘূৰিয়া, আমি আমি কাউলৈ ঘূৰি যাম। আমাক আমাক এইবোৰ সুবিধা একো নালাগে। দেখিছেনে বাৰু, এইবোৰে সকলো পৰিৱেশ বিনষ্ট কৰি সকলোকে বদনামী কৰে। হেৰি নহয় কাকতি, কথা এটা হ'ল নহয়, ল'ৰাটো বোলে মোনে ঠিক কৰি দিছিলে। মোনে ঠিক কৰি দিছিল নেকি? চেহ, এনেকুৱা ল'ৰা এটা ঠিক কৰি দিব নালাগিছিল নহয়। নাই নাই নাই, তেওঁৰ গাত একো দোষ নাই, তেনেকুৱা কৰিব বুলি কোনে জানে। নহয় নহয়, মোনৰ গাটো সম্পূৰ্ণ দোষ আছে। সিও কেতিয়াবা অদৰকাৰী কাম কিছুমান গাত পাতি লয়। হ'ব দিয়ক, ছোৱালীজনী ঘূৰি আহিলেই হয়, আপোনালোকে ৰওকচোন। এওঁ বা কি কৰি আছে? এওঁৰ সেই বিশ্বাসী আপোন ৰক্ষকটোৱে কি কাণ্ডখন কৰিলে এওঁটো গমেই পোৱা নাই। অ চুতীয়া, চুতীয়ানীক বেয়াকে নকব, মনত কষ্ট পাব। অৰি কবলৈ দিয়ক হে, এই জাতীয় মাইকী মানুহে হঠাতে এনেকুৱা এটা কাম কৰে নহয়, তাৰ ফল এনেকুৱাই হয়। এৰা, ছোৱালীজনী ঘূৰি আহিলে হয় আৰু। ঘূৰি আহিলেনো কি হ'ব, কোনে বিয়া পাতিব? মই হ'লে বিয়া নেপাতো পাই। প্লিজ পাটনা, প্লিজ পাটনা, রিকুয়েস্ট করছো পাটনা, তই করবি হ্যাঁ তাই বিয়া? এই ধরতিকা বোঝ অদরকারী জীব, তই ছোৱালীগৰাকীর ভরির তলুয়ারও যোগ্য নহ। গাব লগ লগ লগু তোমালোকৰ দৰে মাকবিলাকৰ কাৰণে বহুত ছোৱালী জীৱন ধ্বংস হৈ যায়। কাৰণ মাকবিলাকে জীয়েকবিলাকক উৎসাহ দিয়ে, যেনেকৈ তুমি দিছিলা। ৰাতি আহি গ'লো, দিনত সময় নাপাওঁ যে। ৰাতি আহিলা? আৰু তুমি নিশাচৰ প্ৰাণী নেকি হে? নহয় মানে, চব কাম মই ৰাতি ৰাতিয়ে কৰোঁ। ৰাতি পঢ়োঁ, ৰাতি ফুৰোঁ, ৰাতি উজাগৰেই থাকোঁ। আৰু তুমি চোৰ নেকি হে? আগৰবাতি এৰা, ই ভুল স্বীকাৰ কৰিছে। যিজন মানুহে তাইৰ অপকাৰ কৰিব খুজিছিল তাক এৰেষ্ট কৰিবলৈ গৈছে। হেৰি, তাই মোক বহুত বাৰ কৈছিল, মই সেই কথাবোৰ ওলাই কৰিছিলো। ভাবিছিলো গাঁৱলীয়া লাজকুৰীয়া স্বভাৱটোৰ বাবেই তাই তেনেকৈ কৈছে। তোমাৰ উচ্চাকাংক্ষাই কাণ চকু সকলো বন্ধ কৰি থৈছিল। তাই তাই নাযাওঁ বুলি কোৱা সত্ত্বেও তুমি তাইক মৰিবলৈ জোৰকৈ পঠিয়াই দিছিলা। তোমালোকৰ দৰে মাকবিলাকৰ কাৰণে বহুত ছোৱালী জীৱন ধ্বংস হৈ যায়। কাৰণ মাকবিলাকে জীয়েকবিলাকক উৎসাহ দিয়ে, যেনেকৈ তুমি দিছিলা। হ'ব, আপুনি মোক গোটেই জীৱন গালি পাৰি থাকক, মই শুনিবলৈ ৰাজি আছোঁ। মই দুখ কৰিছো, আপুনি মাত্ৰ তাইক লৈ আনক বিচাৰি। এৰা, আহিব, আমাৰ একমাত্ৰ সন্তানৰ একো হ'ব নোৱাৰে। এই ৰত্নকান্তই জ্ঞাতে কাৰো অপকাৰ কৰা নাই বা পাপ কৰা নাই, যে বুঢ়াকালত ৰত্নকান্তই আঘাত পাব, তাই আহিব। আহিব লাগিব।
তাই মোৰ বুকুখন খুৱাব লাগিব। মোক আৰু একো নালাগে, তাই মোৰ বুকুখন খুৱাই ৰাখিব লাগিব। হেৰি, তাই ক'ত আছে বাৰু? ক'ত আছে বাৰু? সেইফালে তুমি ক'ত গৈ আছিলা আৰু ঘৰত কেতিয়া সোমালা? কোৰ ঘৰ? কি কোৰ ঘৰ হে? মোৰ এই ভাড়াঘৰত কেতিয়া প্ৰৱেশ কৰিলা? Really, I miss you. Miss you? Or আমি দেখোন এতিয়া লগ পালোৱে। I swear. এইফালে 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 এইফালে। অ খুৰা, আপুনি? অ পাহৰি গলা যে মই এইখন ভাড়াঘৰৰ মালিক? হে, কেতিয়া সোমালা? ওরা ফর্ম ফিল আপ করা নাই, এডভান্স দিয়া নাই, দেউতার আর ফোন নাম্বার দিয়া নাই, কেতিয়া সোমালা? রাতি আহি গলো, দিনত সময় নাপাও যে। রাতি আহিলা? আরা তুমি নিশাচর প্রাণী নেকি হে? নহয় মানে সব কাম মই রাতি রাতিয়ে করো, রাতি পহু, রাতি ফুরু, রাতি উজাগরেই থাকো। আরা তুমি চোর নেকি হে? খুড়াইও যে কথাবোৰ কয়, আজিকালি চুৰিও ৰাতি টোপনি ক্ষতি নকৰে, যি কৰে দিনতে কৰে। বাহ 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 বাহ। আৰা তুমি নিশাচৰ সন্থাৰ সাধাৰণ সম্পাদক বা সভাপতি নোহোৱাটো মোৰ কিন্তু সন্দেহ হৈছে। আইডেণ্টি কাৰ্ডখন চাওঁ। এখন লওক। ঠিকে আছে, অলপ পিছত মোৰ তাত আহিবা, বুজি পাইছা? ফৰ্ম ফিল আপ কৰিব লাগিব, এডভান্স দিব লাগিব, দেউতাৰ ফোন নম্বৰটো দিব লাগিব। হা, এতিয়া তুমি গাবা লাগা লাগা লব। কি যে ভাড়াতীয়াবিলাক আহে নহয়, ই ঐজ্যাতৰ হাত দিয়ে জ্বলাব যেন পাইছোঁ দেই। ইফালে ছোৱালীজনীও আহি পোৱা নাই, ভালে কুশলে আহি পালেই হ'ল আৰু। বৰ নিষ্পাপ সৰল ছোৱালী। আচল কাল্পিতটো ধৰিলে আৰু কাক ধৰিবলৈ আছে? আপুনিতো সেইখন ঘৰলৈ বৰকৈ অহা যোৱা কৰিছিল, গতিকে আপুনিও হ'ব পাৰে। একে মাৰে আঁঠুৰগিলা ভাঙি দিম দেই, কি কথা ক'বলৈ আহিছে? মানুহে সঁচা বুলি ভাবিব। ভূষণ, আপোনাৰ ধাৰণাটো কি বাৰু, ছোৱালীজনী ক'লৈ যাব পাৰে? একো দেখোন ধৰিবই পৰা নাই। সেই মানুহঘৰৰ লগত মোৰ বিশেষ একো যোগাযোগ নাছিলতো, বুজিছে? যিবোৰ মানুহ সেইখন ঘৰলৈ বেছিকৈ অহা যোৱা কৰিছিল তাৰ মাজৰে যে কোনোবা এজন মানুহ এই কামটোত জড়িত হৈ আছে সেইটো খাটাং। অহা যোৱা কৰা মানে হেৰি নহয়, আচল কাল্পিতটো ধৰিলে আৰু কাক ধৰিবলৈ আছে? আপুনিতো সেইখন ঘৰলৈ বৰকৈ অহা যোৱা কৰিছিল, গতিকে আপুনিও হ'ব পাৰে। একে মাৰে আঁঠুৰগিলা ভাঙি দিম দেই, কি কথা ক'বলৈ আহিছে? মানুহে সঁচা বুলি ভাবিব। মোৰ ধাৰণা কি জানে বৰা, তোকা মোনেই কৰিছে নেকি গোটেই প্লেন দুটা? কি মোনে প্লেন কৰিছে, কি কথা ক'বলৈ আহিছে? কাকতিয়ে যদি এইষাৰ কথা শুনে, আপুনি মোৰ ভৰিৰ ঘিলা উলিয়াম বুলিহে কৈছে। আপোনাৰ গাৰ সমস্ত ঘিলা উলিয়াই পেলাব কাকতিয়ে। অঁ কিহে কেওদা বৰাদা, ক'ৰবাত যায় নেকি? এ চুটিয়ানি ঘৰৰ পৰা আহিলোঁ, পাছে পুলিচে কিমান দূৰ আগবঢ়াইছে? অঁ এতিয়া পুলিচৰ ওপৰতহে কথা। এ পাত দিয়ক, হে পুলিচৰ কথা হোৱাই নোহোৱাই মানুহ কিছুমানক ধৰি জেৰা কৰি থাকিব, শহাপহুকে বাঘ বুলি স্বীকাৰ কৰিবলৈ বাধ্য কৰাব, সেইবিলাককে লৰচৰা কৰি থাকিব। আচল ক্ৰিমিনেল মুকলি আকাশৰ তলত ঘূৰি ফুৰিব। আচল ক্ৰিমিনেল? কোন আচল ক্ৰিমিনেল? কেলে কাকতি ল'ৰা মোন আকৌ? মোন? মোনটো নায়ে, সি কি কৰিব? ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Co-powered by Anmol Butterback,
অতিরিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাস আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো হকিন্স প্ৰেছাৰ কুকাৰ মনোগেটছ লিভাৰ কেপচুল এণ্ড টনিক চিপি মাছালা নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোড আইডিয়া 4G মাই এয়াৰটেল এপ হিমালয় ময়শ্চৰাইজিং এলোভেৰা ফেচ ৱাছ টিভিএছ আপাচি আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবাতি।